সকলোকে নমস্কাৰ মই প্ৰিয়াংকুল চৌধুৰী আৰু আপোনালোক সকলোৱে বৰ্তমান চাই আছে অসমৰ এটা শিক্ষাকেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী মোৰ ৰুমৰ পৰাই ভিডিঅ'টো দিছোঁ মই ফেচ দেখুওৱা নাই কাৰণটো হ'ল কি এইকেইদিন অলপমান মানে দাঢ়ি চুলি দীঘল হৈছে সেইকাৰণে মই মোক দেখুৱাব পৰা নাই ঠিক আছে দাঢ়ি চুলি কাটিম বাৰু আজিকালিৰ ভিতৰতে কাটিম আজি ৰবিবাৰ আজি কাটিব লাগিব গধূলিলৈকে কাটিম মানে ৰাতিপুৱা টাইমটোত যিহেতু ফ্ৰী থাকে চেলুনত গধূলিলৈকে কাটি আৰু গাটো ধুলোঁ আকৌ গা ধুম বাৰু ঠিক আছে বাৰু সেইবিলাক কথা ক'বলৈ নাযাওঁ এতিয়া আজিৰ এই ভিডিঅ'টো মানে উদ্দেশ্যটো হ'ল কি এছ অ' এছত আপোনালোকে পৰীক্ষা দিব হয়নে বহুতে ভাবি আছে এডমিশ্যন কেতিয়া হ'ব কি কথা কি বতৰা একো পাত্তাই পোৱা নাই বহুতে এনেকুৱা ছাত্ৰ ছাত্ৰী আছে কিছুমান যিসকলে এণ্ট্ৰেন্সৰ বিষয়েও নাজানে মই কৈছোঁ এণ্ট্ৰেন্সৰ ওপৰত অলৰেডি মই ভিডিঅ' দিয়ে থৈ দিছোঁ কেনেকৈ এপ্লাই কৰে ক'ত যায় এপ্লাই কৰিব লাগিব সেইবিলাকো নাজানে ঠিক আছে নাজানিব পাৰে মইও নাজানিছিলোঁ আগতে সৰু থাকোঁতে চাওক এতিয়া মানে কি এণ্ট্ৰেন্সৰ কথা আমি পাতিব যোৱা নাই আমি এছ অ' এছৰ হায়াৰ ছেকেণ্ডেৰীত আমি ইমপ্ৰুভ কৰিব লাগে চাওক প্ৰথমতে চাৰিটা ছাবজেক্টত আপোনালোকে প্ৰথমতে বুলি ক'লে ভুল হ'ব যে আপোনালোকে এছ অ' এছত চাৰিটা ছাবজেক্টত দিব পাৰিব বুজি পাইছেনে মই কি কৈছোঁ যে চাৰিটা ছাবজেক্টত চাৰিটা বিষয়ত আপোনালোকে মানে এপেয়াৰ্ড হ'ব পাৰে চাৰিটা ছাবজেক্টতে দিব পাৰে অনলি আৰু মোৰ হিচাপত মোৰ মতে আৰু আপোনালোকে কি কৰিব কিছু অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ যে আপোনালোকৰ যিকেইটা হায়াৰ ছেকেণ্ডেৰীত ছাবজেক্ট আছিল এ এইচ এচ চি চি আৰু এছ অ' এছটো হায়াৰ ছেকেণ্ডেৰীৰে বস্তু বহুতেই নাজানে এছ অ' এছটো কিবা বেলেগ বস্তু নেকি বাহিৰৰ দিনাৰ পৰা আহিছে নেকি নাই আছাম হায়াৰ ছেকেণ্ডেৰীৰ মানে সৰু ভায়েক বুলি আমি ক'ব পাৰোঁ আৰু সাধাৰণ ভাষাত হায়াৰ ছেকেণ্ডাৰীৰ সৰু ভায়েক এছ অ' এছ ঠিক আছে সকলোৱে বুজি পোৱাকৈ কৈছোঁ এইটো চেনেল যিহেতু সকলোৱে মানে ব্যতিক্ৰমী চেনেল বুলি কৈছোঁ এইকাৰণে মই সকলোৱে যাতে বুজিব পাৰে কথাবিলাক হাই লেভেলত নহয় একদম ইজিভাৱে বুজাওক ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ভিডিঅ'ত লগে লগে লাইক কৰি দিয়ক ভিডিঅ'টো ঠিক আছে লাইক কৰি দিব কথাটো হ'ল কি এছ অ' এছত আপোনালোকে এপেয়াৰ্ড হ'ব পাৰে আৰু এছ অ' এছৰ এডমিশ্যন সম্পৰ্কে মই বৰ্তমানলৈকে একো তথ্য পোৱা নাই আপোনালোকে কি কৰিব লাগিব এছ এডমিশ্যনৰ কাৰণে মই সকলো ক'ম ক'ত কি কৰিব লাগিব আৰু এছ অ' এছৰ আজি মাৰ্কশ্বিটো দেখাম কম্পিউটাৰ অন হৈ আছে আৰু মোৰ বিষয়াবিলাকে কাম কৰি আছে এডচেঞ্জ এইবিলাক চাই আছে মোৰ বিষয়াবিলাকে আহিব বাহিৰত গৈছে মানে মেইন কথাটো হ'ল কি মই এইবিলাক মোৰ এইবিলাক মোৰ দায়িত্বত নাই বেলেগে চাই এইবিলাক ঠিক আছে এতিয়া এছ অ' এছত মানে পৰীক্ষা দিব লগা হ'লে চাৰিটা ছাবজেক্টত দিব পাৰি বুলি শুনিছোঁ আমি জানো আপোনালোকৰ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউঞ্চিলত মানে ৰেগুলাৰত যিকেইটা ছাবজেক্ট আছিল যিকেইটা ছাবজেক্টত নাম্বাৰ কম পাইছে আপুনি ছিক্সটিত ডাউনত পাইছে ছেভেণ্টিত ডাউনত পাইছে বহুত বেয়া হোৱা ছাবজেক্টকেইটা আপোনালোকে এছ অ' এছত দি দিয়ক মানে ইম্প্ৰুভ কৰক বেটাৰ কৰক বেটাৰমেণ্ট বুলি যাক আমি কওঁ ঠিক আছে বেটাৰমেণ্ট দিব পাৰে এতিয়া দিব লাগিলে আপোনালোকে এতিয়া চাওক এছ অ' এছৰ মাৰ্কশ্বিট সম্পৰ্কে চাৰ্টিফিকেট সম্পৰ্কেও জনাম মই গতিকে চাওক এছ অ' এছত দিব লাগিলে আপোনালোকে কি কৰিব লাগে কিছুমান বস্তু জানিব লাগিব এতিয়া আপোনালোকে এছ অ' এছৰ কম্বাইন বস্তু এটা জানিব লাগে কম্বাইন কি বস্তু সেইবিলাকো ক'ম সকলো ক'ম এই ভিডিঅ'টোত আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে দিব লাগিব আপোনালোকে এতিয়া চেণ্টাৰ বিচাৰিব লাগিব চেণ্টাৰ ক'ত পাব আপোনালোকৰ যিখন ৰেচপেক্টেড কলেজ আছিল আপোনালোকৰ মানে যিখন কলেজত আপুনি হায়াৰ ছেকেণ্ডেৰী দিছে সেইখন হায়াৰ ছেকেণ্ডেৰীত যাই কিনে আপুনি কেৰানিলৰ লগত কথা পাতিব মোৰ লগত নহয় সেইখন স্কুলৰ কলেজৰ বা হায়াৰ ছেকেণ্ডেৰীৰ কেৰানিলত কথা পাতিব ক'ব যে আছাম হায়াৰ ছেকেণ্ডেৰী যে বেটাৰমেণ্ট ইম্প্ৰুভমেণ্ট দিব পাৰি আপোনাৰ চিনাকি আছে নেকি ক'ৰবাত যদি আপুনি নাজানে ক'ত দিব পাৰে এই চেণ্টাৰটো ক'ত আছে বৰ্তমান তাতেও দিব পাৰি ঠিক আছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আৰু ইগন'টো দিব পাৰি বুলি শুনিছোঁ এন আই অ' এছতো দিব পাৰি বুলি শুনিছোঁ এন আই এছৰ চেণ্টাৰ বিচাৰিব তাৰ লগত আপোনালোকে যোগাযোগ কৰিব আপোনালোকৰ ওচৰত চেণ্টাৰ বিচাৰিব আপোনালোকে কোনো শিক্ষা অনুষ্ঠানবিলাকতে যাব যায় তাৰ মানুহবিলাককে সুধিব আপোনালোকক কৈ দিব মইতো প্ৰথমতে চেণ্টাৰ বিচাৰিয়ে পোৱা নাছিলোঁ সেই সময়ত মই তেতিয়া স্কুলত গৈছিলোঁ এখন স্কুল আছিল তাত গৈ কিনেহে গম পালোঁ এই কথাটো তাৰপিছতে মই ভিডিঅ'বিলাক আৰম্ভ কৰোঁ আৰু এছ অ' এছৰ প্ৰথম ভিডিঅ' আমি আপলোড কৰিছোঁ আমাৰ ইউটিউব চেনেলত প্ৰিয়াংকু চৌধুৰীত বেলেগ কোনোৱে আপলোড কৰা নাছিল প্ৰথম মই আপলোড কৰিছিলোঁ অসমত এছ অ' এছৰ ভিডিঅ' ঠিক আছে এতিয়া চাওক আপোনালোকে যে এছ অ' এছৰ আমি প্ৰথমতে মাৰ্কশ্বিটকেইখন চাই লওঁ বাৰু মাৰ্কশ্বিট কেইখন আমি চাই লওঁ এছ অ' এছৰ মাৰ্কশ্বিটবিলাক কেনেকুৱা হয় ঠিক আছে এছ অ' এছৰ মাৰ্কশ্বিট চাব চাবলৈ আমি প্ৰথমতে এটা চেম্পল এটা দেখাই লৈছোঁ মাৰ্কশ্বিটৰ এইটো কম্পিউটাৰ কি হ'ল অঁ আচ্ছা আচ্ছা এইটো কম্পিউটাৰ আৰু ইয়াতে আমি যাব লাগিব ইয়াতে আমি চাব লাগিব মাৰ্কশ্বিট চাব লাগিলে আমি মাই কম্পিটিছ পিচিত অ'কে কৰিলোঁ উইণ্ড'জ এইট পইণ্ট ওৱান আৰু আমি বিচাৰিম এতিয়া এতিয়া বিচাৰিম আমি মই বিচাৰি আছোঁ এছ অ' এছৰ এছ অ' এছৰ আচ্ছা এইখনে হ'ল এছ অ' এছৰ মাৰ্কশ্বিট ইংলিছত দিছিল ল'ৰাজনে পলিটিকেলত দিছিল হোম চাইন্সত দিছিল চাইক'লজিত দিছিল ঠিক আছে ইয়াতে বুজিব লগা বস্তু কি আছে মই আজি কৈছোঁ নাই এছ অ' এছৰ ওপৰত আজি এইটো সবিশেষ ভিডিঅ' আৰু এই ভিডিঅ'টোত আপোনালোকৰ ডাউটবিলাক ক্লিয়াৰ কৰিব লাগিব ইংলিছ অসমীয়া কম্পালচৰি অসমীয়াত যদি নম্বৰ বেছি আছে এই ছাত্ৰজনৰ কি আছিল অসমীয়াত নম্বৰ বেছি আছিল অসমীয়াত কিমান পাইছিল জানা ছিক্সটি টু পাইছিল এই ছিক্সটি টু পোৱাৰ কাৰণে তেওঁ কি কৰিলে অসমীয়া বিষয়টোত কিবা পৰীক্ষা নিদিলেও হয় তাতে সুধিলে গম পাবা পৰীক্ষা নিদিলেও হ'ব পৰীক্ষা দিয়া নাছিল অসমীয়াত আৰু ইংলিছত পাইছিল ত্ৰিছ এছ এছত কিমান পালে আইত্ৰিছ পালে আগতে ইংলিছত পাইছিল ত্ৰিছ এতিয়া আইত্ৰিছ পালে পলিটিকেল চাইন্সত ভালকৈ মনত মন দি শুনিব পলিটিকেল ছাইন্সত আগতে পাইছিল বত্ৰিছ এইবাৰ পালে ছাইত্ৰিছ হোম চাইন্সত পাইছিল আগতে ছিক্সটি টু এইবাৰ পালে ছিক্সটি থ্ৰী অঁ ছৰি হোম চাইন্সত ফিফটি নাইন পাইছিল হোম চাইন্সত ফিফটি নাইন পাইছিল এইবাৰ পালে ছিক্সটি থ্ৰী অলপমান বাঢ়িছে ঠিক আছে প্ৰেক্টিকেল উন্নয়ছ আছে প্ৰেক্টিকেল জমা দিছিল চাইকলজি ইডুকেশ্যন বিষয়টো নাই কাৰণে চাইক'লজি দিছিল চাইকলজিত আগতে পাইছিল বত্ৰিছ এইবাৰ পাইছে ফৰ্টি ছিক্স গতিকে ইডুকেশ্যন কাটি চাইক'লজি এতিয়া চোৱা চাওক এতিয়া আপোনালোকে মাৰ্কবিলাক মিলাব লাগিব আপোনালোকৰ যিখন ৰেগুলাৰৰ হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিট আছে আৰু এইখন আপোনালোক আপোনালোকে দুয়োখন কম্বাইন কৰি ল'ব কম্বাইন কৰি লোৱাৰ পিছত আপোনালোকৰ কাম কি হ'ব যে আগতে ইংলিছত যদি আপোনালোক এতিয়া ধৰক আপুনি চাকৰি এটাৰ কাৰণে এপ্লাই কৰিব গৈছে সহজকৈ বুজাই দিছোঁ চাকৰিটোত মাৰ্ক ডিটেইলছ বঢ়াব দিছে আপুনি কি কৰিব লাগিব মাৰ্কশ্বিটটো আপলোড কৰাৰ আগত হা মাৰ্কশ্বিটটো আপলোড কৰাৰ আগত মই কি কৈছোঁ মাৰ্কশ্বিটটো তাতে আপলোড কৰিব দিয়ে এ পি ডি এফ আকাৰত বা জে পি জি আকাৰত যি কি নহওক আপলোড কৰাৰ আগত আপোনালোকক মাৰ্ক্সখিনি বঢ়াব দিয়ে মানে নাম্বাৰখিনি বঢ়াব দিয়ে কোনটো ছাবজেক্টত কিমান পাইছিল তেতিয়া আপোনালোকে দুয়োখন মাৰ্কশ্বীট উলিয়াই ল'ব ঠিক আছে দুয়োখন মাৰ্কশ্বী এইখন ধৰক মোৰ হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিট এইখন এছ'চৰ মাৰ্কশ্বিট উদাহৰণ উদাহৰণ দিছোঁ ঠিক আছে তেতিয়া আপোনালোকে বহাব লাগিব হায়াৰ ছেকেণ্ডেৰীত ৰেগুলাৰত পাইছিল আপুনি ইংলিছত বত্ৰিছ এইবাৰ কিমান পাইছে এইবাৰ আইত্ৰিছ পাইছে এই আইত্ৰিছটো তাতে লিখি দিব লাগিব পলিটিকেলত আগতে পাইছিল কিবা বত্ৰিছ এইবাৰ পাইছে ছাইত্ৰিছ ছয়ত্ৰিছটো আহি যাব হোম ছাইন্সত আগতে পাইছিল ফিফটি নাইন এইবাৰ পাইছে ছিক্সটি থ্ৰী ছিক্সটি থ্ৰীটো বহি যাব চাইক'লজি আগতে ইডুকেশ্যন আছে ইডুকেশ্যনত আপোনালোকৰ ধৰক ইডুকেশ্যন বিষয়টোত আপুনি বহুত কম পাইছে চাইকলজি দিলে ইয়াত মানে এছঅ' এছত চাইকলজিৰ মাৰ্কটো বহি যাব বুজি পাইছেনে নাই গতিকে চাইকলজিত ফটি ছিক্স পালে এইখিনি এনেকৈ যোগ হ'লে আৰু অসমীয়াৰ নাম্বাৰটো যোগ হ'লে টু ফিফটি হয় ট'টেল ফিফটি পাৰ্চেণ্ট হৈ যায় গতিকে এইদৰে আমি মাৰ্কখিনি বহালোঁ যিখিনি বেছি পাইছোঁ বেছি বেছি পোৱাখিনি বহাব লাগিব আৰু কম পোৱাখিনি মানে সেইখিনি ৰৈ যাব ঠিক আছে ৰেগুলাৰত বুজি পাইছে নি ইয়ালৈকে এতিয়া চাওক এতিয়া কথাটো হ'ল কি এতিয়া এতিয়া মাৰ্কশ্বিট আপলোড কৰিব লাগিলে আপোনালোকে কি কৰিব লাগিব কম্বাইন মাৰ্কশ্বিট বনাই ল'ব লাগিব কম্বাইন মাৰ্কশ্বীট তাক কোৱা হয় কম্বাইন মাৰ্কশ্বিট মই এখন দেখাই লৈছোঁ মই অলপ দূৰৰ পৰা দেখাম দেই ইয়াত ডিটেইলছটো মই দেখাব নিবিচাৰোঁ এয়া দেখা পাইছে আপোনালোকে এয়া এনেকে এনেকৈ যোৰা দি দিয়ে এইখন এখন এইখন এখন কম্বাইন মাৰ্কশ্বিট বা এনেকৈ বনাব পাৰি এইখনৰ তলত এইখন ঠিক আছে এইখনৰ তলত এইখন এইখনৰ তলত এইখন মানে লাইনকৈও দিব বনাব পাৰি ঠিক আছে মই কম্বাইন মাৰ্কশ্বিটটো দেখাই ল'লোঁ এনেকৈ কম্বাইন মাৰ্কশ্বীট বহ বনাব পাৰি ঠিক আছে গতিকে এনেকৈ কম্বাইন মাৰ্কশ্বিট আপোনালোকে বনাব পাৰে বনাই কিনে আপলোড কৰিব লাগিব আৰু আপোনালোকে দোকানতে ক'ব চাইবাৰ কেফেত যাব চাইবাৰ কেফে মানে গম পাইছেনে নাই অনলাইন দোকান যিবিলাকেই আমাৰ কাষ ওচৰবিলাকত আছে অনলাইনত দোকান যিবিলাকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা অনলাইন কামবিলাক কৰি থাকে সেই দোকানত গৈ ক'ব যে মোক কম্বাইন মাৰ্কশ্বিট এখন বনাই দিয়ক দুয়োখন জোৰা লগাই পি ডি এফ আকাৰত বনাই দিব আৰু জে পি জিত বনাই ল'ব ঠিক আছে যদি নিজে নোৱাৰে আৰু বহুসংখ্যক মানুহে নিজেতো নোৱাৰে নিজে পাৰিলেতো ভাল কথা ঠিক আছে কম্বাইন মাৰ্কশ্বিট তেওঁলোকে বনাই দিব ক্লিয়াৰ হৈছে ইয়ালৈকে গতিকে কম্বাইন মাৰ্কশ্বিটটো আপোনালোকে আপ্লুড কৰিব লাগিব এতিয়া আপোনালোকে মই এটা কথাই কৈছোঁ আপোনালোকক যে আপোনালোকৰ আগ আগতে যিবিলাক ছাবজেক্টত দিছিল আপোনালোকৰ আগতে যিবিলাক ছাবজেক্ট আছিল সেইবিলাক ছাবজেক্টতে দিয়ক যিটো ছাবজেক্ট বৰ্তমান এছ' এছত নায়ে তেতিয়া এছ অ' এছত ছাবজেক্ট লৈ লওক ঠিক আছে এইদৰে আপোনালোকে ইম্প্ৰুভ কৰিব পাৰে বুজি পাইছে এতিয়া মেইন ডাঙৰ প্ৰশ্ন এটা হ'ল কি প্ৰশ্ন যে আমি ৰেজিষ্ট্ৰেশ্যন কি দিম মাৰ্কশ্বিট ছিৰিয়েল নাম্বাৰ কি দিম চব আপোনালোকৰ আগৰ্ষণৰ মতে হ'ব ৰুম নম্বৰো আকৰ্ষণৰ মতে হ'ব আপোনালোকৰ ইয়াৰ অফ পাছিং ইয়াৰ অফ পাছিংটো আগৰ আগৰ্ষণৰ মতে হ'ব মানে এভৰিথিং আপোনালোকৰ আগৰখনৰ মতে হ'ব ঠিক আছে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আকৰ্ষণৰ মতে হ'ব ইয়াৰ অফ পাছিংটো আপোনালোকৰ আকৰ্ষণৰ মতে হ'ব জাষ্ট আপোনালোকে মাৰ্কখিনি বহাইছে যে ইমপ্ৰুভ কৰিছে ইমপ্ৰুভমেণ্টৰ কাৰণে আপোনালোকে আপলোড কৰিছে আৰু চাৰ্টিফিকেট আপোনালোকৰ আগৰখনেই হ'ব ছেকেণ্ড ডিভিজন পালেও এতিয়ালৈকে কোনো ধৰণৰ অপশ্যন নাই মই এতিয়ালৈকে বহুতক সুধিছোঁ যে তেওঁলোকেও কৈছে যে আগৰখনে আপলোড কৰিব লাগিব চাৰ্টিফিকেট ধৰা তুমি বা তুমি ধৰা এছ অ' এছত ফাৰ্ষ্ট ডিভিশ্যন পালা মাৰ্কখিনি লৈ এইখিনি এইখিনি মিলি ফাৰ্ষ্ট ডিভিশ্যন হ'ল কিন্তু এছ অ' এছেতো চাৰ্টিফিকেট প্ৰভাইড কৰা নাই আগতে যদি এতিয়া বৰ্তমান মই শুনিছোঁ এছ অ' এছ এ বোলে চাৰ্টিফিকেট প্ৰভাইড কৰিব কিন্তু কিমান দূৰ সঁচা কথাটো মই এতিয়ালৈকে গম পোৱা নাই যদি কোনোবাই গম পায় তলত জনাই দিব যে আগতেতো চাৰ্টিফিকেট দিয়া নাছিল তেতিয়াহ'লে কি কৰিব লাগিব আগৰ চাৰ্টিফিকেটখনেই হ'ব আপুনি আগত যিখন ছেকেণ্ড ডিভিজন পোৱা থাৰ্ড ডিভিজন পোৱা যিখন চাৰ্টিফিকেট আছে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰীৰ সেইখনেই আপোনালোকে আপলোড কৰিব লাগিব ক্লিয়াৰ হৈছে ইয়ালৈকে আপোনালোকৰ গোটেইখিনি প্ৰশ্নৰ উত্তৰ দিলোঁ মই ইয়াত দহ মিনিটৰ ভিডিঅ' গতিকে চাওক আপোনালোকে এতিয়া মানে মেইন কথাটো হৈছে কি আপোনালোকে এতিয়া এডমিশ্যন ল'ব লাগে এডমিশ্যন লৈ আপোনালোকে এতিয়া এডমিশ্যন প'ৰ্টেলবিলাক হয়তো খোলা দিব আছাম এছ অ' এছৰ এডমিশ্যন গতিকে এ ব্লক এ ব্লক বি ব্লকত এডমিশ্যন হয় গতিকে কেতিয়াবা আগতে মাৰ্চত হৈছিল এডমিশ্যন জুলাইত হৈছিল এনেকুৱা ধৰণৰ আপোনালোকে সুধিব লাগিব এতিয়া চেণ্টাৰ মোৰ চিনাকি নাই অঁ এটা ভিডিঅ' আছিল কিন্তু মোৰ ইউটিউব চেনেলতে ভিডিঅ'টো আছে আপোনালোকে বিচাৰি ল'ব তলৰ ফালে আছে চাগে ভিডিঅ'টো যে এছ অ' এছৰ চেণ্টাৰসমূহ ক'ত আছে ক'ত ক'ত চেণ্টাৰ আছে চেণ্টাৰ লিষ্ট ঠিক আছে এছ অ' এছৰ চেণ্টাৰৰ ওপৰত এটা ভিডিঅ' আছিল ভিডিঅ'টো হয়তো মই চাওঁ এবাৰ চাই লওঁ বাৰু মই ভিডিঅ'টো মই বিচাৰি চাওঁ আমি গুগলত অ'কে কৰি লওঁ ইউটিউবত গ'লোঁ ইউটিউবত গৈ আমি এতিয়া আমি চাব লাগিব আমাৰ চেণ্ চেণ্টাৰক লৈ এটা ভিডিঅ' আছিল মই বিচাৰি চাওঁ বাৰু ভিডিঅ'টো চেনেলত এছ অ' এছৰ ক'ত চেণ্টাৰ আছিল তাৰে এটা ভিডিঅ' আছিল এছ ৱেছৰ চেণ্টাৰসমূহৰ ওপৰত বহুত ভিডিঅ' আছে না বাপে বাপ মই বিচাৰি আছোঁ সেই ভিডিঅ'টো এতিয়ালৈকে বিচাৰি পোৱা নাই মই ভিডিঅ'টো এছ এছ অ' চেণ্টাৰৰ ওপৰত অসমত এছ অছ ষ্টেট অপেন স্কুলৰ চেণ্টাৰ ক'ত ক'ত আছে মোৰ চেনেলতে আছে এইটো ভিডিঅ' ফ'ৰ পইণ্ট এইট কে ভিউজ হৈছে দুই বছৰ আগত এই ভিডিঅ'টোত যদি আমি প্লে' কৰি দিওঁ ভিডিঅ' নিজৰ ভিডিঅ' নিজে চাব নোৱাৰি ইউটিউব ৰুলচ মতে এডভাৰ্টাইজ আহি যাব এতিয়া আমি ইয়াতে ডিছক্ৰিপশ্যন বচাওঁ ডিছক্ৰিপশ্যনত কিবা দিছিল নেকি নাই নাই ডিছক্ৰিশ্যনত দিয়া নাই এটা কাম কৰিব আপোনালোকে এই ভিডিঅ'টোৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত বাৰু দি দিম আপোনালোকৰ সহজ হ'ব গতিকে লিংকটো মই কপি কৰিছোঁ কপি কৰি আপোনালোকক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মই এই লিংকটো দিয়াৰ কাৰণে ব্যৱস্থা কৰিম মই লিংকটো বাৰু কপি কৰি ৰাখিছোঁ ঠিক আছে ইয়াতে মই কপি কৰি ৰাখিছোঁ লিংকটো ঠিক আছে ছেভ কৰিলোঁ ছে'ভ বাছ এইটো ছে'ভ হৈ থাকিল এইটো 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 ইয়াতে থাকিব এতিয়া মই এতিয়া এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত আপোনালোকে চালে গম পাব যে এছ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে গম পাব যে এছ অ' এছ অ' চেণ্টাৰবিলাক ক'ত ক'ত আছে আৰু কিছুমান হায়াৰ ছেকেণ্ডেৰী হয়তো এছ এছ অ' চেণ্টাৰ উঠি যাব পাৰে কিন্তু আপোনালোকে যোগাযোগ অব্যাহত ৰাখিব ঠিক আছে ক্লিয়াৰ হৈছে ইয়ালৈকে গতিকে গোটেইখিনি কনচেপ্টেই ক্লিয়াৰ কৰি দিলোঁ এছ অ' এছৰ ওপৰত আপোনালোকে ভালকৈ পঢ়ক ষ্টাডি কৰক ধন্যবাদ জয় আই অসম